যোৰহাটত হেণ্ডবলে দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰামাঞ্চলৰ খেলুৱৈক এক জুলাইৰ পৰা অসমৰ বিভিন্ন প্ৰান্তত অসম হেণ্ডবল সন্থা আৰু জিলা হেণ্ডবল সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈ আহিছে প্ৰশিক্ষণ প্ৰশিক্ষণৰ অন্তত আজি যোৰহাটত অনুষ্ঠিত হয় জিলা হেণ্ডবল দিৱস গ্ৰীষ্মকালীন প্ৰশিক্ষণ শিবিৰৰ অন্তত যোৰহাটৰ চেনিজান হাইস্কুল খেলপথাৰত শিৱসাগৰ আৰু যোৰহাটৰ মাজত অনুষ্ঠিত হয় প্ৰীতি পেটছ হেণ্ডবল দিৱসৰ জৰিয়তে ভৱিষ্যতে গ্ৰামাঞ্চলৰ পৰা খেল নিৰ্বাচন কৰাত সহায়ক হ'ব বুলি আশাবাদী উদ্যোক্তাসকল গ্ৰাম্য এলেকাত গ্ৰাম্য ক্ৰীড়া প্ৰতিভাক আগুৱাই নিয়া যোৰহাট জিলা হেণ্ডবল সন্থাৰ আজি হেণ্ডবল দিৱস উপলক্ষে আমি এক জুলাইৰ পৰা অনুষ্ঠিত কৰা হেণ্ডবল প্ৰশিক্ষণ শিবিৰৰ সামৰণি অনুষ্ঠান আৰু যোৰহাট হেণ্ডবল দিৱস হিচাপে আমি আজি অনুষ্ঠিত কৰিছোঁ আমাৰ এই অনুষ্ঠিত হোৱা আজিৰ এই সামৰণি অনুষ্ঠানত শিৱসাগৰৰ দল আমাৰ চাৰিটা আহিছে মিনি চাব জুনিয়ৰ দুটা দল আৰু আণ্ডাৰ ফৰ্টিন আণ্ডাৰ ছিক্সটিন দুটা দল আহিছে আৰু আমাৰ মাজত আজি উপস্থিত হৈছে অসম হেণ্ডবল সন্থা কেইবাগৰাকীও বিষয়ববীয়া বিশেষভাৱে আমি আজি তেখেত তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৱা এক জুলাইৰ পৰা অসমৰ বিভিন্ন প্ৰান্তত হেণ্ডবলৰ এনেকুৱা ধৰণৰ প্ৰশিক্ষণবিলাক আৰম্ভ হৈছে অসম হেণ্ডবল সন্থা আৰু জিলা হেণ্ডবল সন্থাসমূহৰ উদ্যোগত আৰু যোৰহাটতো আজি চেনীজান হাইস্কুল খেলপথাৰত আজিৰ এই যি প্ৰশিক্ষণ হৈ গ'ল এক জুলাইৰ পৰা তাই প্ৰশিক্ষণৰ পিছত আজিৰ সামৰণি মুহূৰ্তত শিৱসাগৰ আৰু যোৰহাট জিলাৰ যিসকল ছাব জুনিয়ৰ নতুনকৈ কিছুমান মিনি মিনি হেণ্ডবলৰো প্লেয়াৰ আহিছে সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকৰ মাজত প্ৰদৰ্শনীমূলক চাৰি পাঁচখন মেচ অনুষ্ঠিত হৈছে